নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আজি হ'ল 27 নৱেম্বৰ বুধবাৰ। আজি সমগ্ৰ অসমবাসীৰ বাবে ওলাই আহিছে দুটাকৈ ডাঙৰ খবৰ। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে, ইতিমধ্যে সমগ্ৰ অসমবাসীৰ বাবে ওলাই আহিছে দুটাকৈ ডাঙৰ খবৰ। প্ৰতিজন নাগৰিকৰে কিন্তু এই দুটা খবৰ সকলোৰে জীৱনত প্ৰভাৱ পৰিব। সেয়েহে বন্ধুসকল, মই প্ৰথমতে আপোনালোকক কৈ দিছোঁ, আজিৰ এই ভিডিঅ'টো একেবাৰে প্ৰথমৰ পৰা শেষলৈ অতি মনোযোগেৰে চাই থাকক। মাত্ৰ 1-2 মিনিটৰ ভিডিঅ' হ'ব। আৰু বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই, প্লিজ এটা লাইক কৰি দিয়ক, কিয়নো আপোনালোকৰ এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, প্ৰথম খবৰটোৱে হৈছে বেংকৰ একাউণ্টক লৈ। যদি আপোনালোকৰ ভাৰতবৰ্ষৰ কোনোবা এটা বেংকত একাউণ্ট আছে, সেইটো জিৰ' বেলেঞ্চৰ হওক বা ছেভিংছ হওক বা কাৰেণ্ট হওক, কোনো ধৰণৰ কথা নাই, যদি আপোনাৰ ভাৰতবৰ্ষৰ যিকোনো এটা বেংকত একাউণ্ট আছে, তেনেহ'লে আপোনালোকৰ বাবে এই খবৰটো অতিকৈ গুৰুত্বপূৰ্ণ। বন্ধুসকল, আপোনালোকৰ কাৰ কোনটো বেংকত একাউণ্ট আছে, আপোনালোকে সকলোৱে ভিডিঅ'টো চোৱাৰ শেষত কমেণ্ট কৰি জনাই দিব, যাতে আপোনালোকৰ বেংকৰ কিবা ইনফৰ্মেশ্যন অহাৰ লগে লগে আপোনালোকক আগতীয়াকৈ জনাই দিব পাৰোঁ। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব, নহ'লে কিন্তু বুজি নাপাব। SBIকে ধৰি দেশৰ ৰাজহুৱা খণ্ডৰ বেংকবোৰে একাউণ্টত নিম্নতম জমা ৰাখিব নোৱাৰা দুখীয়া গ্ৰাহকৰ পৰা যোৱা 2018-19 বৰ্ষটোত জৰিমনা হিচাপে সংগ্ৰহ কৰিছে 1996.46 কোটি টকা। এই তথ্য 25 নৱেম্বৰত সংসদৰ মজিয়াত ৰাজহুৱা কৰা হৈছে। এই পৰিমাণ 2016-17 বৰ্ষত আছিল 97.22 কোটি টকা আৰু 2017-18 বৰ্ষটোত আছিল 3,368.42 কোটি টকা। কেন্দ্ৰীয় ৰাজ্যিক বিত্তমন্ত্ৰী অনুৰাগ সিং ঠাকুৰে লোকসভাত দিয়া এটা লিখিত উত্তৰত এই তথ্যখিনি অৱগত কৰে। উল্লেখ কৰিব পাৰি যে ৰাজহুৱা খণ্ডৰ বেংকবোৰৰ পুঁজিপতিক বৃহৎ পৰিমাণৰ ঋণ ৰেহাইৰ পৰিৱৰ্তে নিম্নতম জমা বৰ্তাই ৰাখিব নোৱাৰা দুখীয়া গ্ৰাহকৰ পৰা টকা চান কৰা এই নীতিক ব্যাপক সমালোচনাৰ সন্মুখীন হৈ আহিছে। 2012 চনত এই নীতি বন্ধ কৰা SBIয়ে 2017 বৰ্ষৰ 1 এপ্ৰিলৰ পৰা পুনৰ এই মাচুল প্ৰৱৰ্তন কৰিছিল। সমালোচনাৰ পিছত ৰাজহুৱা খণ্ডৰ বৃহত্তম বেংকটোৱে 2017 চনৰ 1 অক্টোবৰৰ পৰা এই জৰিমনা হাৰ হ্ৰাস কৰিছিল। আনহাতে ঠাকুৰে জনাইছে যে বেংকবোৰে প্ৰধানমন্ত্ৰী জনধন যোজনাৰ অধীনত খোলা একাউণ্টবোৰকে ধৰি বেছিভাগ ছেভিংছ বেংক একাউণ্টবোৰক এই নীতিৰ বাহিৰত ৰাখিছে। উত্তৰটোত এই কথাও জনাইছে যে 2016 চনৰ মাৰ্চ পৰ্যন্ত 57.3 কোটি টকা বেছিক ছেভিংছ একাউণ্ট খোলা হৈছে, যাৰ ভিতৰত 35.27 কোটি টকা হ'ল জনধন একাউণ্ট। বন্ধুসকল, তাৰপিছত 2 নম্বৰটোৱে হৈছে ভোটাৰ কাৰ্ডক লৈ। যদি আপোনালোকৰ এটাকৈ ভোটাৰ কাৰ্ড আছে, তেনেহ'লে আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ। আপোনালোকে কথাখিনি অলপ ভালদৰে বুজি ল'ব। সম্পূৰ্ণ নতুন ব্যৱস্থাৰে ভোটাৰ তালিকা সংশোধন প্ৰস্তুত কৰাৰ পাছত ৰাজ্যৰ নিৰ্বাচন বিভাগে 16 ডিচেম্বৰত প্ৰকাশ কৰিব খচৰা ভোটাৰ তালিকা। উল্লেখযোগ্য যে এইবাৰ ৰাজ্যৰ ভোটাৰ তালিকা ভোটাৰ ভেৰিফিকেশ্যন প্ৰগ্ৰামৰ EVPৰ জৰিয়তে ৰাইজে অনলাইনত নিজেই সোঁধৰণি তালিকাভুক্ত বা নাম কৰ্তন কৰাৰ সুবিধা দিছিল নিৰ্বাচন আয়োগে। 16 ডিচেম্বৰত খচৰা ভোটাৰ তালিকা প্ৰকাশৰ পাছত সেইদিনটোৰ পৰা 15 জানুৱাৰী পৰ্যন্ত উজৰাপত্তি থাকিলে দাখিল কৰিব পাৰিব। অহা 27 জানুৱাৰীৰ ভিতৰত নিৰ্বাচন বিভাগে উজৰাপত্তিসমূহ নিষ্পত্তি কৰি 4 ফেব্ৰুৱাৰীৰ ভিতৰত পৰিপূৰক ভোটাৰ তালিকা প্ৰস্তুত হৈ 7 ফেব্ৰুৱাৰীত প্ৰকাশ পাব চূড়ান্ত ভোটাৰ তালিকা। লোকসভা নিৰ্বাচনৰ আগাগে প্ৰকাশ পোৱা ৰাজ্যৰ ভোটাৰ তালিকাত ভোটাৰৰ সংখ্যা আছিল 2,19,91,112গৰাকী, অৰ্থাৎ প্ৰায় 2.20 কোটি ভোটাৰ আছিল, যদিও এই তালিকাত থকা 55 লাখ লোকে নিজৰ নাম সোঁধৰণিৰ বাবে আবেদন জনাইছিল বুলি নিৰ্বাচন বিভাগৰ এটা সূত্ৰত প্ৰকাশ পাইছে। সূত্ৰটোৰ মতে নাম সোঁধৰণিৰ বাবে জনোৱা আবেদনসমূহৰ পৰীক্ষণ চলি আছে। নতুন ভোটাৰ তালিকাত নাম সোঁধৰণিৰ লগতে 18 বছৰ হোৱা ভোটাৰক নিজৰ নাম নিজে তালিকাত অন্তৰ্ভুক্ত কৰাৰ বাবে অনলাইনত আবেদন জনোৱাৰ সুবিধা দিয়াৰ পাছত ভোটাৰ তালিকাত নতুন ভোটাৰৰ সংখ্যা বৃহৎ হাৰত বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। উল্লেখযোগ্য যে লোকসভা নিৰ্বাচনৰ পূৰ্বে প্ৰকাশ হোৱা ভোটাৰ তালিকা অনুসৰি 18 বছৰ সম্পন্ন হোৱা ভোটাৰৰ সংখ্যা আছিল প্ৰায় 30,04,591গৰাকী। অন্যহাতে 19 বছৰ পাৰ হোৱা ভোটাৰৰ সংখ্যা আছিল প্ৰায় 4,95,065গৰাকী। উল্লেখযোগ্য যে অনলাইনত নাম সোঁধৰণি, নাম অন্তৰ্ভুক্তি বা মৃত্যু হোৱা লোক আৰু আন স্থানলৈ স্থানান্তৰ হোৱা লোকৰ নাম কৰ্তনৰ বাবে ৰাইজক অনলাইনত আবেদন জনোৱাৰ সুবিধা দিয়া হৈছিল, যাৰ ফলত 18 বছৰ সম্পন্ন হোৱা নতুন ভোটাৰ তালিকাত অন্তৰ্ভুক্ত হোৱাৰ বিপৰীতে প্ৰকাশ হ'বলগীয়া চূড়ান্ত ভোটাৰ তালিকাত কিছুসংখ্যকৰ নাম কৰ্তনো কৰা হ'ব।